ঘূৰি ঘূৰিকৈ যেন বৰফ পৰিছে, যেন কপাহী চাদৰ এখনৰ আচল এটা খহি পৰিছে। যেন কণ কণ নিয়ৰ কণাবোৰ গ্ৰীষ্মৰ উত্তাপত জিলিকি পৰিছে, যেন শিমলুৰ তোলাবোৰ বতাহে উৰুৱাই আনি বন বননিত ঢালি দিছে। এইখন আজিৰ কাজিৰঙা, কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান। চাওকচোন, এনে নালাগেনে যেন ৰাষ্ট্ৰীয় উদ্যানখনৰ শ্যামলীমাখিনি ঢাকি হিমচেঁচা তুষাৰৰ দলিচা এখন পাৰি দিয়া হৈছে। ফেব্ৰুৱাৰী মাৰ্চত কণ্ট্ৰল বাৰ্ণিং অৰ্থাৎ নতুন ঘাঁহ গজিবৰ বাবে পুৰণি ঘাঁহখিনি জ্বলাই দিয়াৰ পিছত এতিয়া নতুন ঘাঁহ গজিছে আৰু নতুন ঘাঁহৰ লগতে গজি উঠা উলোবনবোৰ ফুলিছে। বৃষাপাহাৰ বনাঞ্চলৰ বিস্তীৰ্ণ এলেকাজুৰি ই মায়াবী পৰিৱেশ। এটা শুকুলা আৱৰণে কাজিৰঙাৰ কিছু ঠাই মানে আৱৰি ধৰিছে, আৰু যিটো মানে আপুনি এতিয়া আঁতৰৰ পৰা চালে মানে আপুনি ভাবিব যে এইটো বৰফ নে আপোনাৰ হেৰি কিবা ফুল সেইটো, কিন্তু আঁতৰৰ পৰা চাবলৈ গ'লে এটা বৰফৰ আবৃত্তত মানে এটা সেউজীয়া ঘাঁহনিৰ ওপৰত যেন বৰফ পৰিছে। কাশ্মীৰত যেনেকে আপোনাৰ বৰফ পৰে, বৰফৰ হেৰি পৰে, বৃষ্টিপাত হয়, বৃষ্টিপাত হোৱাৰ পিছত যিটো হেৰি হয়, এতিয়া কাজিৰঙাতে কিছু কিছু ঠাইত তেনেকুৱা এটা পৰিৱেশৰ সৃষ্টি হৈছে। ফুলি থকা উলোবনৰ শুভ্ৰতাৰখিনিৰ মাজে মাজে সোণ হৰিণৰ চেকুৰ। গড় মহবোৰে আহিছে নতুনকৈ গজা ঘাঁহনিত চৰিবলৈ বুলি। কাজিৰঙাৰ ৰাষ্ট্ৰীয় উদ্যানৰ এই উলোৱনি দুষ্প্ৰাপ্য উলোমৰা চৰাই বা বেংগল ফ্লৰিকানৰ আৱাসস্থলী। বিশেষকৈ আপোনাৰ বুঢ়াপাহাৰ বনাঞ্চল, কাজিৰঙাৰ বুঢ়াপাহাৰ বনাঞ্চলত এটা বৃহৎ এৰিয়াত, এটা এলেকাত আপোনাৰ এই বনটো ঘাঁহটো পোৱা যায়, আৰু ব্ৰহ্মপুত্ৰ চাপৰিত আৰু কাজিৰঙাৰ কেইটামান জেগা আছে, আৰু যিটো চাপৰিত আপোনাৰ দেখিব তাতে আপোনাৰ এবিধ চৰাই উলুমৈৰা বুলি কয়, এবিধ চৰাই মানে সেইবিধ মানে বৰ ৰেয়াৰ চৰাই, পাবলৈ অকণমান অসুবিধা। আমাৰ বেংগল ফ্লৰিকান বুলি যিটো কয়, আৰু এইটো হ'ল আপোনাৰ ইম্পাৰেটা চিলিণ্ড্ৰিকা বুলি কয়, আমাৰ যিটো ঘাঁহ, সেই ঘাঁহটো এইটো সময়ত মানে ফুলিবলৈ আৰম্ভ কৰে এপ্ৰিলত। অতি সুন্দৰ এটা মানে আপোনাৰ মনোমোহা দৃশ্যৰ মানে। অহা 15 মে'ত অন্ত পৰিব ৰাষ্ট্ৰীয় উদ্যানখনৰ 2023-24 বৰ্ষৰ পৰ্যটন। বাৰিষাৰ আগেয়ে কাজিৰঙাৰ এই উদ্ভাসিত পৰিৱেশ উপভোগৰ পৰা বঞ্চিত হ'ব পৰ্যটকসকল। কাজিৰঙাৰ পৰা নীলপদ্ম শৰ্মা, DY 365।